নমস্কাৰ বন্ধুসকল, মোৰ নাম চাও সুৰেন ৰাজকোঁৱৰ আৰু আজি এই ভিডিঅ'টোত মই পংকজ গগৈৰ কেছটো কিমান আগবাঢ়িছে মই সেইটো ক'ব বিচাৰিছোঁ। আৰু যোনে যোনে আজি এই ভিডিঅ'টো ফাৰ্ষ্ট টাইম চাইছে বা পংকজ গগৈৰ কেছটো গম নাপায় তেন্তে মোৰ ভিডিঅ'টো আপোনালোকে চাব লাগিব। এটা দীঘলীয়া ভিডিঅ' পোষ্ট কৰিছিলোঁ, লগতে এটা শ্বৰ্ট ভিডিঅ' পোষ্ট কৰিছিলোঁ, সেইকেইটা আপোনালোকে চালে কানেক্ট কৰিব পাৰিব, তাৰপিছতহে এইটোলৈ জঁপিয়ালে আপোনালোকে গম পাব, নহ'লে আপোনালোকে বুজি নাপাব। নহ'লে মই শ্বৰ্টকৈ আপোনালোকক কৈ দিছোঁ যে পংকজ গগৈ মোৰ নিজৰ ভাইটি নিচিনা আছিলে, যোনে তিনিচুকীয়া গুইজানত স্কাইলেণ্ড ৰিজৰ্টত পেৰাচেলিং কৰিবলৈ গৈ পেলাই নিজৰ লাইফ হেৰুৱাইছিলে। এইটো নিউজত অলৰেডি চব নিউজ চেনেলত অলৰেডি দিয়ে আছে, নিউজ পেপাৰতো দি আছে। ছ' এই কেছটো কিমান আগবাঢ়িছে আজি 4 দিন হৈ গ'ল, মই আপোনালোকক অলপ আপডেট দিব বিচাৰিছোঁ। যিহেতু মই ইহঁতৰ ফেমিলি মেম্বাৰ্ছৰ লগত ডাইৰেক্টলি কানেক্টেড আছোঁ, কথা পাতি আছোঁ, ছ' মই কেছবোৰ গম পাওঁ আৰু হয়তো নিউজ পেপাৰত সিমানখিনি আপডেটেড নিউজ আপোনালোকে নাপাব পাৰে। ছ' আজি ৰাতিপুৱা মই ৰণটোৰ লগত কথা পাতিলোঁ, ৰণটু গগৈ। ৰণটু পংকজ গগৈৰ নিজৰ ককায়েক। ত' আমাৰ দুটাৰ মাজত কি কথা পাতিলোঁ, মোৰ ওচৰত অডিঅ' ৰেকৰ্ডিং এটা আছে, ফাৰ্ষ্টতে সেই অডিঅ' ৰেকৰ্ডিংটো শুনোৱা হওক। হেল্ল' ৰণটু, মই মানে কি আৰু বেক টু বেক খবৰটো লৈ আছোঁ ইফালে ইফালৰ পৰা। গম পাইছোঁ বাৰু, আপোনাৰ হেৰিটো পাইছোঁ বাৰু মই। তোমালোকক ফোন কৰা নাই আৰু, দিগদাৰনো কি দিম গম পাইছো আৰু। ঘৰত মাহঁতো এটা ঠিকে আছেনে? ঠিকেনো লাইন দি তাৰমানে আজি দিবলগীয়া হোৱা নাই বাৰু, এনেই দি আছিলো কালিলৈকে। অঁ কি কৈছিলা আকৌ বুজি নাপালো। লাইন দিয়া আছিলে আপোনাৰ, আজি লাইন দিয়া নাই আৰু। আৰু ইয়াৰ কেছটোৰ আপডেট কি হৈছে, কিবা কেছ চেছ দিছা নেকি? কালি ডিষ্ট্ৰিক্ট তাৰমানে ৰিচি যোনজন সিহঁতৰ লৈ তাৰমানে তিনিচুকীয়া এজনে আমাক কিবা ইয়াৰ পৰা মেজিষ্ট্ৰেট হতুৱাই পেলাই আমি হেৰি ল'ৰাকেইটা যোনজন গৈছিলে তাৰমানে সিহঁতি মেইল কৰিছে তাৰমানে কেনেকে কি হ'ল এনকোৱাৰি কৰিবৰ কাৰণে। কেছটো আমি সেইদিনা ৰাতি দিছিলোগে তিনিচুকীয়াতে, কেছখন থানাতে দিছিলোগে, দিছোঁ কিন্তু সেইটো ইমান ষ্ট্ৰং নহয় তাৰমানে। আমাৰ কেলে আপডেট যোৱা নাই নেকি, মানে আপডেট কি হৈছে এতিয়া একো গম পোৱা নাই, কি হ'ল কেছটো? এতিয়া এনকোৱাৰি কৰি আছে, আপোনাক কালি পঠিয়ালো এতিয়া এইটো, তাৰপিছত এতিয়া ক'ব চাগে, ক'ব আৰু ল'ৰাবোৰ লাগি আছে তাৰ লগত। অঁ ময়ো এপিনে মানে ইয়াৰ পৰা মানে কি কৰিব পাৰিম বুলি মই ইউটিউবতে ভিডিঅ' বনাই দিছোঁ, যাতে বহুত মানুহে চাওক বুলি অলপ গম পাওক মানে, তাকে আৰু বহুত মানুহে চাইছেও, এৱেৰনেছটো অলপ ক্ৰিয়েট এটা হৈছে যে এনেকুৱা এটা কাণ্ড এটা হৈ গ'ল, ইমান ডাঙৰ কাণ্ড এটা। কিন্তু এই দুটা ল'ৰাই তাক সেইবিলাক বস্তু পিন্ধাই দিছিলে, মানে পিন্ধালে বুলিয়ে ক'ব পাৰি, এতিয়া ভিডিঅ'টো চাই তাতে গম পাইছো যে একো তাক পিন্ধোৱাই নহয়, তাক অকল এই বস্তুটো পিন্ধালে কিন্তু নলগালে। এইবোৰ আৰু কথাবিলাক পাতিলে মনটোহে বেয়া হয় আৰু। কিন্তু মানে মই এইটো জানিব বিচাৰিছো যে এই ল'ৰাকেইটা যোনকেইটা পিন্ধাই দিছিলে সিহঁতক কিবা ধৰিলে মেলিলে নে কিবা হৈছে? সেইকেইটা নামকেইটা লৈছে, সিহঁতৰ মেইন মালিকটো ধৰিছে। যোনজনে চলাই পৰিচালনা কৰে তাৰমানে তাৰ ভাইকটো ধৰিছে, যোনজনে ইহঁতি তাৰমানে কণ্টেক্টত গৈছিলে, বুকিং কৰি যোনটো গৈছিলে তাৰমানে সেইজনক ধৰিছে বুলি শুনিছো। আৰু সিহঁতৰ কেইটা নাম কৈছে বাৰু, এনেকে আছে দুটা মানে, ধৰিব পাৰিলে নাজানো, সিহঁতি চব পৰা নাই নহ'লে গমছে নাই, আজি সেইদিনা পৰা নাই বোলে মানুহ গম পাইছে নহয়। সিহঁতি ইমিডিয়েটলি সেই কাণ্ডটো হোৱাৰ লগে লগে পলালে যে সেইটো গম পোৱা গৈছে আৰু, মানে ধীৰাজৰ লগত কথা পাতিছিলে। দুই নম্বৰ কথা হ'ল মানে কি, অলপ যদি সিহঁতি মানৱতা হৈ দেখালে হয় কিবা এটা নহয় কিবা এটা মানে নোৱাৰ, এইটো বস্তু নাজানো আৰু কি হ'লে, কিন্তু মানে সিহঁতি ছাপৰ্টত নাহিলে ন, একেবাৰে পলাই গুচি গ'ল। অঁ আমি কিবা এটা হ'লেও তেতিয়া সিহঁতি সিহঁতৰ পৰা হেল্প পাইছো বুলি ক'ব পাৰিলে হ'লে, এক্সিডেণ্ট হোৱাৰ পিছতো পলাই দিব নালাগে ন। তাৰমানে ইবছৰ মানুহ এজন পেৰাচুট দি পোৱাৰ কাৰণে পাইছিলে, সেইজন সেই মানুহজনো আহিছে এই দিবৰ কাৰণে শুনানি, তাৰমানে হেৰিঙৰ কাৰণে মাতিছিলে ন কালি ডিষ্ট্ৰিক্ট হেৰিয়ে, তাত সেইজনো আহিছে ৰাখি দিবৰ কাৰণে। আচ্ছা আচ্ছা, মানে এইবিলাক নাই নাই এনেকুৱা, এইবিলাক বস্তু বন্ধ নকৰিলে আকৌ ইহঁতি কণ্টিনিউ কৰিব, আকৌ কোনোবা এটা যাব, এনেকে কিমান দিন এনেকে চলি থাকিব? আৰু বন্ধ কৰিলেও মানে বন্ধটো কৰিলেও মানে পংকজৰ নিচিনা ল'ৰা এটাই দেখোন জাষ্টিচ পাব জানো, কাৰণ যদি মেইন মানুহকেইটাকে নধৰে তেতিয়া কি হ'ব? সেইটো মেইন মানুহকেইটা বাচি যাব, চাবাৰ সেইকেইটাক ফচাই দিব যোনে এই বস্তুটো ফাংচন কৰি আছিলে যাক ধৰিলে বুলি কৈছা, কিবা নাম জানা নেকি তাৰ?
এইজনৰ নামটো কিবা দাস আছিলে, তাৰ মই ধৰিব পৰা নাই। কিবা দাস নামটো প্ৰশান্ত দাস নে কিবা দাস, মোৰ ভালকে মনত নাই তাৰমানে, মোক কৈছেহে। ৰিজৰ্টখনৰ অনাৰটো দুটা অনাৰ আছে, এটা সঞ্জয় দাস, ককাইক ভাই সঞ্জয় দাস আৰু প্ৰশান্ত দাস নহয় জানো, ইটোৰ নামটো মই নাজানিছো, কিন্তু মানে প্ৰশান্ত সঞ্জয় দাসত ধৰা নাই, প্ৰশান্ত দাসত দিছে। আচ্ছা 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 আচ্ছা, মই তোমাৰ কলটো ৰেকৰ্ডিঙত ৰাখি থৈছো দেই। ৰেকৰ্ডিঙত মানে কি, মই মানে মোৰ ইউটিউব ভিডিঅ' বিলাকত মানে মোৰ মই তোমাৰ পাৰ্মিশ্যনটো লৈ লৈছো, কাৰণ এইবিলাক কথা মানে মানুহে জানিব লাগিব, নহ'লে মানে হেৰি নহ'ব, কাৰণ মানুহে মানে ছাপৰ্টটো কেনেকে পাব, তোমালোকে ছাপৰ্ট লাগিলেও কালি সেইখন পুৰা কমপ্লিটলি বন্ধ কৰাব হ'লেও মানুহৰ ছাপৰ্টটো লাগিবই, জৰুৰী নহওক লাগিব। তোমাৰ কলটো ৰেকৰ্ডত ৰাখি থৈছো, আৰু বেছি কথা নাপাত কৰো, মই মানে এইটোৱে জাষ্ট জানিব বিচাৰিছো, আপডেটটো ল'ব বিচাৰিছো মানে কি হৈছে। মই জানো যে কেছটো কিমান আগলৈ যাব নাজানো, আৰু মই খালি এনেকেই হেল্প কৰিব বিচাৰিছো, এতিয়া মই যিহেতু তাত নাই, থকা হ'লেতো মই লগে লগে গ'লোৱেহেঁতেন। দেউতা ঠিকে আছে, দেউতা আছে, একো নাই বাৰু, মই কিবা খবৰ লৈ থাকিম দেই, আৰু বেয়া নাপাবা এনেকে ফোন কৰাৰ কাৰণে। মই এপ্ৰিলত এবাৰ ঘৰলে গ'লে মই যাম বাৰু, এতিয়া মানে যাম মানে মাহঁতক লগ কৰিবলৈ বেয়াই লাগিব দে, মানে তোমাকে লগ কৰিম আৰু বা দেউতাক লগ কৰিম, কিবা কৈ এটা কৰিম আৰু মই গৈ পেলাই, ঠিক আছে, ঠিক আছে। বন্ধুসকল, ঘৰৰ পৰিৱেশ কি আপোনালোকে গম পালেই, পংকজৰ মাকে পৰহিলৈকে চেলাইনত আছিলে, আজি অলপ ভাল পাইছে, বাৰু সেইবিলাক কথা বাদ দিওঁ। এতিয়া ৰণ্টুৰ লগত যি যি কথা পাতিলোঁ সেইখিনি কথা পাতোঁ। ৰণ্টুৱে ডাইৰেক্টলি এইটো কথা কৈছে যে প্ৰশান্ত দাস ওৱান অফ দ্য অ'নাৰ্ছক ধৰিছে বুলি, আৰু যদি ধৰিছে বহুত ভাল কথা, কেছটো বহুত আগবাঢ়িছে। তাৰমানে দুই নম্বৰ হ'ল, তিনিটা যোনকেইটা ল'ৰাই তাক গিয়েৰ্ছ আৰু সেইবিলাক পিন্ধাই পঠিয়াব লাগিছিলে, সেই ল'ৰাকেইটাক এতিয়াও বিচাৰি পোৱা নাই, সেই ল'ৰাকেইটাক বিচাৰিব লাগে, সিহঁতক জেলত ভৰাব লাগে, তাহাঁতি ইহঁতিও মানে এটা মেইন কালপ্ৰিজ বুলি ক'ব পাৰে, ছেফটিটো ইহঁতিয়ে চাই আছিলে ইনফেক্ট। চ' সেইকেইটা ল'ৰাক ধৰিব লাগে আৰু জেলত সোমাব লাগে যেনে হ'লেও। তিন নম্বৰটো হৈছে, লাষ্ট ইয়েৰ যোনজন মানুহৰ এক্সিডেণ্ট হৈছিল একেটা জেগাতে, সেই মানুহজন আহি পেলাই এতিয়া হিয়াৰিং এটা দিবহি। চ' সেইটো এটা ভাল নিউজ, তাৰমানে বহুত এভিডেন্স গোট খাইছে, প্ৰুফ গোট খাইছে, সেইখন ৰিজৰ্ট বা সেইখন আপোনালোকৰ যি এডভেঞ্চাৰ স্পৰ্টছ পইচা নামত কৰাইছে সেইখন বন্ধ কৰিবলৈ। চ' এইখিনি এভিডেন্স অলপ গোট খাইছে, কিবা কিবি আগবাঢ়িছে কেছটো। এতিয়া বেলেগ বেলেগ নিউজ পেপাৰ্ছ আৰু নিউজ চেনেলছত কি কি কৈছে মই সেইখিনি অলপ ক'ব বিচাৰিছোঁ। যোৱা পৰহিলৈকে এটা নিউজ আছিলে যে অথৰিটিজবিলাকে দুজন যোনজন অ'নাৰ্ছ সিহঁতক বহুত বিচাৰি আছে বুলি, সিহঁতি পলাই ফুৰাৰ কাৰণে বিচাৰি পোৱা নাছিলে, কিন্তু আজি ৰণ্টুৱে ক'লে যে প্ৰসন্ন দাসক ধৰিছে বুলি, প্ৰশান্ত দাসক ধৰিছে বুলি। চ' দেট ইজ এ গুড নিউজ। আৰু দুজন অ'নাৰ্ছৰ ওপৰত চাৰ্জ লাগিছে তিনিচুকীয়া পুলিচ ষ্টেচনৰ আণ্ডাৰ ছেকশ্যন 287 আৰু 304 অফ দ্য ইণ্ডিয়ান পেনেল কোড, উইচ ইজ এ ভেৰি ভেৰি গুড থিং। তাৰপাছত পেৰাচেইলিঙৰ যিমানখিনি বস্তু আছিলে বা পেৰাগ্লাইডিং বা সেইবিলাক আপোনাৰ যিমান এডভেঞ্চাৰ এক্টিভিটিজ নামৰ যিমান যি যি বস্তু আছিলে তাত, সেইবিলাক চব ছিজ কৰা হৈছে বুলি কৈছে, উইচ ইজ অলছ' এ ভেৰি গুড নিউজ। এতিয়া বেলেগ বেলেগ ষ্টুডেণ্টছ ইউনিয়নছ বা অৰ্গেনাইজেশ্যনে ডাইৰেক্টলি অ'নাৰ্ছকেইজন একাউণ্টেবল হয় বুলি কৈছে, মানে ৰেছপনচিবল হয় বুলি কৈছে এই কাণ্ডটোৰ কাৰণে। চ' সেইকেইজনক ধৰিব লাগে বুলি কৈছে আৰু স্কাইলাইনখন বন্ধ কৰিব লাগে বুলি কৈছে। তাৰ মাজত আছুৱে এটা বহুত ইম্পৰ্টেণ্ট কথা কৈছে আৰু বহুত ভাল কথা কৈছে। আছুৱে এইষাৰ কথাটো কৈছে যে সেই যোনকেইজন মালিক হয় সেইকেইজন ৰেছপনচিবল হয় বুলি। তাৰ মাজত এইটো কথাও কৈছে যে এই ৰিজৰ্টখন পাৰ্মানেণ্টলি বন্ধ কৰিব লাগে, এটা কম্পেনচেশ্যন দি পেলাই পংকজৰ ফেমিলিক, মানে পংকজৰ ফেমিলিক এটা এক মানে সি যে ঢুকালে তাৰ কাৰণে এটা কম্পেনচেশ্যন দিব লাগে, তাৰপিছত এইখন ৰিজৰ্ট পাৰ্মানেণ্টলি বন্ধ কৰিব লাগে, উইচ ইজ এ ভেৰি গুড থট। আৰু ইমানখিনিয়ে আছিলে আপডেট, আৰু আপোনালোকে যদি কিবা বেলেগ আপডেট পায় মোৰ কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব, আৰু মইতো চব নিউজ ৰিডাৰ নহয়, চ' সেইকাৰণে মোৰ যদি কমিউনিকেশ্যন আপোনালোকৰ লগত কিবা অলপ বেয়া হৈছে বা অলপ ওপৰতল হৈছে মোক বেয়া নাপাব, মোক ক্ষমা কৰি দিব, কাৰণ মই এজন ব্লগাৰহে, জাষ্ট নৰ্মেল ব্লগ বনাওঁ, এনেকুৱা টাইপৰ মই কিবা নিউজ ৰিপৰ্টাৰ টাইপ মই কেতিয়াও কোৱা নাই বা অভিজ্ঞতা নাই মোৰ। চ' কিবা যদি বেয়া হৈ গৈছে মোক বেয়া নাপাব। এতিয়া আগলৈ আৰু যদি কিবা আপডেট ওলায়, মানে বহুত আগবাঢ়িছে কেছটো, তেতিয়াহে মই এই কেছটোৰ ওপৰত কথাখিনি ক'ম। পংকজটো আমাৰ মাজত গ'ল, এতিয়া তাকটো কেতিয়াও নাপাওঁ। আৰু এতিয়া পংকজৰ মেমৰিত বা ডেডিকেটেড টু হিম মই এটা ছিৰিজ উলিয়াম, টাৱাঙৰ ছিৰিজ, মই তাৰ লগত লাষ্ট নৱেম্বৰ যোৱা, সেই টাৱাঙৰ ছিৰিজটো মই ৰিলিজ কৰিম, যদি আপোনালোকে সময় সুবিধা পায় চাব। হয়তো আপোনালোকে পংকজক সেই ছিৰিজটো চালে সি মানুহজন কেনেকুৱা আছিলে, সেই ল'ৰাটো কেনেকুৱা আছিলে, আপোনালোকে সেই গোটেই ছিৰিজটো চালে আপোনালোকে হয়তো তাক অলপ বুজিব পাৰিব। চ' সিমানে গাইজ, আজিৰ কাৰণে ইমানে, থেংক ইউ ছ' মাছ।